হেল্ল' গাইজ, কি খবৰ সকলোৱে? সকলোৱে খবৰ চাগে ভাল, আমিও ভালে আছোঁ। আজি মই বনাব লৈছোঁ ঔটেঙা, কচু, ঢেকীয়া শাক আৰু এইফালে লৈ লৈছোঁ মাছ। এইটো চাইনিজ পুঠি বুলিও কয়, আমি এইটো আকৌ চেনি পুঠি বুলি কওঁ। চাই থাকক আজিৰ ভিডিঅ'টো। এতিয়া মই ধুনীয়াকৈ শাকখিনি কুটি বাছি ল'লোঁ আৰু এইফালে ঔটেঙাখিনি কাটি ল'লোঁ আৰু কচুখিনিও কাটি ল'লোঁ। এতিয়া এটা কুকাৰ লৈ ইয়াতে মই শাকখিনি, ঔটেঙা, কচু সকলোখিনি ইয়াতে মই দি দিম। সকলোখিনি দিয়াৰ পিছত এতিয়া নিমখ দি দিছোঁ সোৱাদ অনুযায়ী আৰু লগতে দি দিছোঁ হালধি আৰু পৰিমাণ অনুযায়ী মই পানী দি দিছোঁ ইয়াতে। এতিয়া কুকাৰৰ ঢাকনিখন লগাই দুটা চিটি অহালৈকে মই এৰি দিছোঁ আৰু এইফালে এখন কেৰাহী পাতি ইয়াতে মই তেল গৰম হ'ব দিলোঁ আৰু মাছকেইটা মই ইয়াতে দি লওঁ। গোটেইকেইটা নধৰিলে, ইয়াত দুটাহে ধৰিলে, মাছকেইটা যিহেতু ডাঙৰ মাছকেইটা মই ভাজি লওঁ ধুনীয়াকৈ। এনেকৈ ইলুটি পিলুটিকৈ ধুনীয়াকৈ ভাজি লৈছোঁ। এইকেইটা মাছ মই ভজা হৈ গৈছে, আকৌ মই বাকী দুটাও এনেকৈ ভাজি ল'ম আৰু এইফালে দুটা চুটি মাৰিলে দুটাও ধুনীয়াকৈ ভাজি লওঁ। এয়া মই ধুনীয়াকৈ গোটেইকেইটা মাছ ভাজি লৈছোঁ। এইফালে আকৌ কুকাৰৰ ঢাকনিখন খুলি দিলোঁ, ধুনীয়াকৈ সিজি গৈছে। আৰু এতিয়া মই কচুখিনি বেলেগকৈ উলিয়াই ল'ম আৰু ঔটেঙাখিনিও লগতে মই উলিয়াই ল'ম। কচু আৰু ঔটেঙাখিনি বেলেগ কৰি লৈছোঁ। এতিয়া মই ঢেকীয়াখিনি অলপ মিহলি কৰি দিলোঁ। এইফালে মাছ ভজা তেলখিনিতে মই অকণমান দিলোঁ পাঁচফোৰণ আৰু তিনিটা শুকান জলকীয়া দি দিছোঁ, লগতে অকণমান দিলোঁ পিঁয়াজ। এইখিনি মই এতিয়া অকণ ভালদৰে ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। আপোনালোকে এনেকৈ কচু, ঢেকীয়া, ঔটেঙা মাছ দি বনাই খাইছেনে নাই জনাবচোন। খুব সহজতে হোৱা এটা ৰেচিপি, এবাৰ বনাই চাবচোন যদি বনাইছোঁ। এতিয়া মই ইয়াতে কচু, ঢেকীয়া, ঔটেঙাখিনি দি দিলোঁ আৰু অকণমান পানী কম হৈছে, ইয়াতে আৰু অকণমান মই পানী দি পেলাই উতলিব দিম। আৰু অকণমান পানী মই দি দিছোঁ আৰু এতিয়া অলপ টাইমৰ কাৰণে এইখিনি উতলিব এৰি দিম। এয়া দেখিছেনে ইমান ধুনীয়াকৈ মাছৰ আঞ্জাখিনি উতলি আছে। এতিয়া মই ইয়াতে ভাজি ৰখা মাছ তিনিটা দি দিছোঁ। মাছ তিনিটা দি লৈও মই ভালদৰে আৰু অলপ সময় উতলিব দিম। আৰু আজিকালি আপোনালোকে মোৰ ভিডিঅ'সমূহ নাচায়, চাবচোন ভিডিঅ'সমূহ, তেতিয়াহে আকৌ ভিডিঅ' বনাব মন যায়। এয়া দেখিছেনে ইমান ধুনীয়াকৈ উতলি আছে। আৰু এইফালে এয়া মোৰ হৈ গ'ল মাছ, কচু, ঔটেঙা, ঢেকীয়া আঞ্জাখন। কেনেকুৱা লাগিল আজি ভিডিঅ'টো চাই জনাব নাপাহৰিব, তেতিয়াহ'লে ভিডিঅ'টো আৰু দীঘল নকৰোঁ। আজিলৈ ভিডিঅ'টো ইমানেই। যদি ভাল লাগে লাইক কমেণ্ট কৰি দিব। বাই বাই।